প্ৰিয় বন্ধুসকল আজি মই আপোনালোকৰ মাজলৈ আহিছোঁ মোৰ এটি চৰ্চিত গল্পলৈ গল্পটোৰ নাম নুফুলে বগেন ভেলিয়া মুহূৰ্ততে ঠাইখনৰ পৰিৱেশটোৱেই সলনি হৈ গ'ল ঠাইখন মানে চহৰৰ নাতিদূৰত থকা অঞ্চলটোৰ তিনিআলিটো আৰু তাৰে গইনালৈ গঢ়ি উঠা দোকান পোহাৰ চেলুন চাহ মিঠাইৰ সৰু হোটেল আদিৰে সৰু এলেকাটো পৰিৱেশটো এনেকুৱাকৈ সলনি হৈ গল যে বিভিন্ন ভংগীমাত একান্ত মনে ফটো তুলি থকা ডেকা গাভৰুহঁত সেই ঠাইৰ পৰা দৌৰি ফৰিং চিটিকা দিলে চিলুনখনত ডাঙৰ ভলিউমত বাজি থকা মিউজিক ছিষ্টেমটো বন্ধ হৈ গ'ল চাহৰ দোকানত চাহৰ জুতি লৈ আড্ডা মাৰি থকা কেইজনে চাহৰ গিলাচ হাতত লৈ দোকানৰ বাহিৰত জুম বান্ধি ৰাখি সকলোৰে অবাক দৃষ্টি স্থিৰ হৈ গল ফুলখুৰ আৰু পদূলিবোৰত যত চলি আছিল হাতত এডাল ফলীয়া বাঁহ লৈ ইতিমধ্যে ফুলখুৰাৰ পদূলি মুখৰ পৰা দৌৰ মাৰি গৈ কিছু আঁতৰত জুম বান্ধি থকা ডেকা গাভৰুহঁতক উদ্দেশ্যি ফুলখুৰাৰ তৰ্জন গৰ্জন বাপেৰক চিনি পোৱা নাই নাই ঠেং ভাঙি দিম বাপেকেকে পৰৰ পালে জ্বৰৰ গাৰে খাবলৈ উধাটো খাই কটা নি ঢক ফলীয়া বাঁহেৰে পিঠি চিৰা চিৰি কৰি পঠিয়াম গোটেই সোপাকে চিনি পোৱা নাই পোৱা নাই চারিউকাশর উৎসু কবাক দৃষ্টিক উপেক্ষা করে চলি থাকিল ফুলখুরারি বর ফুলখরা এই অঞ্চল আটক নিমাখিত মাতিহেন মানুষ কোন যদি কোনোবাই প্রশ্ন করে সকোরে মনলে সর্বপ্রথমে অহা নামটোই হয়েছে খুড়ার নাম হোতে পিতৃ মাতৃ মাতৃপ্রদত্ত পোশাকি নাম এটা নথকা নহয় কিন্তু অঞ্চল পৰা বুড়ালেক প্রত্যেকের বাবে তেওঁৰ জনপ্ৰিয় কমন নামটো হ'ল ফুলখুৰা অৱশ্যে এই নামটোৰ উৎপত্তিৰ কাৰণো নথকা নহয় ফুলখুৰাৰ আতংককাৰী ঘৰৰ চৌহদত যি এবাৰ হ'লেও সোমাইছে সিয়ে অনুভৱ কৰিব পাৰিব ফুলখুৰা নামটোৰ তাৎপৰ্য ফুলখুৰাৰ ঘৰৰ চৌহদটো বছৰৰ বাৰ মাহেই জাতিষ্কাৰ হৈ থাকে বিভিন্ন স্থায়ী আৰু ঋতুকালীন ফুলেৰে মাটিত আৰু টাবত সযত্নে ৰৈ থোৱা প্ৰতিজোপা ফুলে যেন হালি জালি কৈ যায় ফুলখুৰাৰ আপদাল আৰু অকৃত্ৰিম মৰমৰ কথা চাকৰি কালত পুৱা গধূলি আৰু বন্ধ বাৰত আৰু চাকৰিৰ পৰা অৱসৰ লোৱাৰ পাছত দিনটোৰ বেছিভাগ সময় ফুলসুৰা ব্যস্ত থকা হল ফুলনিখনৰ পৰিচৰ্যাত ক'বলৈ গ'লে অৱসৰৰ পাছত ফুলনিখনৰ লগত খুৰাৰ একাত্মতা আগতকৈ বাঢ়িল বৰকৈ ওলাই সোমাই নুফুৰা খুৰাৰ ঘৰলৈ চুবুৰীয়াৰ আহ যাহ তুলনামূলকভাৱে কম কিন্তু ফুল খুৰাৰ লগত আন কিছুমান কথাত মিল নাথাকিলেও একমাত্ৰ ফুল ভাল পোৱা স্বভাৱটোৰ বাবেই ফুল খুৰাৰ ঘৰলৈ মোৰ সঘন আহ যাহ হয় খুড়াই চৌহদৰ নানা ৰঙী ফুল গছবোৰৰ ওচৰলৈ মোক লৈ যায় প্ৰতিজোপা ফুলৰ বিষয়ে মোৰ আগত বৰ্ণনা দি যায় কোনজোপা ফুল পুলিতে ক'ৰ পৰা অনা কোনটো ঋতুত কোনজোপা ফুল বেছিকৈ ফুলে ক'ত কেনেধৰণৰ সাৰ প্ৰয়োগ কৰিব লাগে খুৰা একান্ত মনে মোক বুজাই যায় ফুলখুৰাৰ খুৰীয়ে মোক প্ৰায়ে কয় বুজিছা পলাশ তোমাৰ খুড়াইৰক যদি দুসাঁজ ভাত লঘোণ দিবলৈ কোৱা হাঁহি মুখেৰে মানি ল'ব কিন্তু ৰাতিপুৱা শুই উঠাৰ পাছত যদি দুজোপা মান ফুলৰ গুৰি খুচৰিবলৈ সময় নাপায় তেনেহ'লে দিনটো মন বেয়া কৰি থাকিব তুমি যদি এহাতে এটা লাখ টকীয়া দামী উপহাৰ আৰু আনহাতে এটা ফুলৰ পুলিলৈ খুৰাক তাৰে এটা বাচি ল'বলৈ কোৱা তোমাৰ খুড়াই চকু মুদি ফুলৰ পুলিটোহে বাছি ল'ব আৰু শুনা এই যে আনন্দ মেলা বাণিজ্য মেলা এইবোৰলৈ আমি দুই ওলাই যাওঁ তুমি ভাবা নেকি তাক মোক বস্তু কিনিবলৈ নিয়া বুলি মোক কোনোবা দোকান এখনত বস্তু চোৱাতে এৰি তেওঁ গোটেই সময়ছোৱা পিত পিটাই ফুৰিবগৈ ফুলৰ দোকানবোৰত মই কি কিনিলোঁ বা কি নিকিনিলোঁ সেইটোত তেওঁৰ ভূক্ষেপ নাই কিন্তু আহিবৰ সময়ত অন্য নহ'লেও ফুলৰ পুলি কেইটামান টাবেৰে সৈতে গাড়ীত উঠাই ননালেকে তেওঁৰ শান্তি নাপায় খুৰীৰ কথাবোৰ শুনি ফুলৰ খুড়াই মিচিকৈ হাঁহি কয় কিনো আচৰিত কথাটো হ'ল কোনোবাই যেনিবা আনন্দ মেলাত পচন্দৰ বস্তু কিনি চকুৰিত উঠি বা কফি খাই আনন্দ পায় ময়ো যেনিবা ফুলৰ পুলি কিনি আনন্দ পাওঁ কথাটো একেই দুবছৰমানৰ আগতে ফুলকূৰাই বিভিন্ন ৰঙৰ কেইবাটাও কাগজ ফুলৰ ডাল আনি পদূলিৰ গেটৰ দুই কাষে পকী দেৱালৰ কাষে কাষে গছ মাৰি থলে লাহে লাহে ডালবোৰ লহ পহকৈ বাঢ়ি পূৰ্ণাংগ গছ হৈ পকী দেৱালৰ ওপৰচোৱা ছাটি ধৰিলে খুৰাই সুন্দৰকৈ কলম দি গছ কেইজোপা চালে চকুৰ কৰি তুলিলে কাগজ ফুলবোৰ ফুলি উঠাৰ লগে লগে ঠাইখনৰ সৌন্দৰ্যই সলনি হৈ গ'ল ভিন্ন ৰঙী কাগজ ফুল জাকি মাৰি ফুলি উঠি বাটৰুৱাৰ আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰিল অঞ্চলটোৰ বাহিৰতো ফুল খুৰাৰ ঘৰৰ সন্মুখৰ কাগজ ফুলৰ বিষয়ে চৰ্চা আৰম্ভ হ'ল ওচৰৰ স্কুল কলেজৰ দেখা গাভৰুহঁত আহি কাগজ ফুলৰ তলত লৈ ফটো তোলা ৰীল বনোৱাত লাগিল সামাজিক মাধ্যমতো ফুলখুৰাৰ কাগজ ফুলৰ ছবি সঘনে প্ৰচাৰ হ'বলৈ ধৰিলে মুঠতে ফুল খুৰাৰ কাগজফুল সকলোৰে চিনাকি হৈ পৰিল খুৰাও উৎসাহী হৈ উঠিল পুৱা গধূলি কাগজ ফুলৰ আপদালত খুৰা ব্যস্ত হৈ পৰিল দেৱালৰ বাহিৰৰ ফুলৰ তলৰ অংশ সাৰি পুচি পৰিষ্কাৰ কৰি মানুহ অহা যোৱা কৰিব পৰাকৈ সুবিধা কৰি দিলে ফুলখুৰাৰ পদূলিমুখ হৈ পৰিল বাটৰুৱাৰ বাবে ছেল্ফি পইণ্ট এইখিনি দেখি সকলো ঠিকেই আছিল কিন্তু হঠাতে আজি ফুলখুৰাৰ এনেকৈ খং উঠাৰ কাৰণটোহে সকলোৰে বাবে সাঁথৰ হৈ গল বেচ কিছুপৰ পদূলিমুখত ভীমৰ ভাও দিয়াৰ অন্তত ফুলখুৰা কিছু প্ৰকৃতিস্থ হৈ ভিতৰ সোমালোঁ ইতিমধ্যে উৎসুক দৰ্শকৰ মাজত গুণগুণনি আৰম্ভ হ'ল কাগজ ফুলৰ আঁৰত নিশ্চয় ফুলখোৰাই কোনোবা ডেকা গাভৰুক নেদেখিবলগীয়া অৱস্থান দেখিলে এজনে ক'লে তাকেতো ঔষল বুলি আৰু পদূলি মূৰতে ফুলসোপা ৰৈ সামাজিক পৰিৱেশ বিনষ্ট কৰিবলৈ সুবিধা কৰি দিব নালাগিছিল আন এজনে সমৰ্থন কৰিলে সৰব আলোচনাৰ মূৰত ফুল খুৰাৰ পিছে পিছে গৈ মই খুৰাৰ চোতাল পালোঁগৈ খুৰাৰ অলপ আগৰ ৰুদ্ধৱৰ্তি নাই যদিও এতিয়াও খঙত কঁপি আছে মই ফুলখুৰাৰ কাষত থিয় দিলোঁ খুৰীয়ে মূঢ়া দুটা আনি দুয়োকে বহিবলৈ দি খুড়ালৈ পানী এগিলাচ আগবঢ়াই দিলে এইবাৰ খুৰা কিছু সহজ হ'ল বুজিছা পলা খুড়াই গম্ভীৰ মাতেৰে গৈ উঠিল মই নিজ হাতে ৰোৱা প্ৰতিজোপা ফুলগছ মোৰ বাবে নিজৰ সন্তানৰ দৰে পুৱা গধূলি এবাৰ সিহঁতৰ স্পৰ্শ নাপালে মোৰ মনটোৱে শান্তি নাপায় নিজৰ সন্তান ভোক পিয়াহত থাকে বুলি প্ৰখৰ ৰদকো কেৰেট নকৰি দিনৰ দিনটো সিহঁতৰ গুৰিত সাৰ পানী দিওঁ কিছুপৰলৈ খুৰাই পুনৰ গৈ উঠিল পদূলিৰ কাগজ ফুল কেইজোপাই বাটৰুৱাক আকৰ্ষণ কৰিছে সেইটো মোৰ বাবে আনন্দৰ কথা গৌৰৱৰ কথা ফুলখিনিৰ সৈতে ল'ৰা ছোৱালীহঁতে মোবাইল ফোনত ফটো তোলে ৰীল বনাই সেইবোৰ ময়ো উপভোগ কৰোঁ কিন্তু তুমি এটা কথা মন কৰিছানে পলাশ সিহঁতৰ বেছিভাগৰে ফুল কেইজোপাৰ প্ৰতি কিন্তু মৰম নাহে সামাজিক মাধ্যমত নিজকে জাহিৰ কৰিবলৈ সিহঁতৰ বাবে ফুল কেইজোপা অৱলম্বনে আজি কিছুদিনৰ পৰা মই মন কৰিছোঁ ফটো তোলা ৰীল বনোৱা ৰজুহাত ফুল কেইজোপাৰ ওপৰত অত্যাচাৰ আৰম্ভ কৰিবলৈ লৈছে কাগজ ফুলক লৈ জনপ্ৰিয় হোৱা গীত এটা মোবাইল ফোনত বজাই বজাই প্ৰায়বিলাকে ফুলবোৰ থানেৰে সৈতে ছিঙি আনি হাতত লৈ বা খোপাত গুজি ৰীল বনাবলৈ লাগি যায় সকলোৰে উদ্দেশ্য এটাই ৰীল বনাই সামাজিক মাধ্যমত ভাইৰেল হোৱা কিন্তু সিহঁতৰ চখৰ বাবে যে দিনে দিনে ফুলগছ কেইজোপা লঠঙা হৈ গৈছে তালৈ সিহঁতৰ ভুকক্ষীপ নাই তামোলৰ বতাহটো লৈ খুৰী আমাৰ ওচৰ পালেহি খুৰীৰ কাষলৈ গৈ ফুল খুড়াই পুনৰ কবলৈ ললে আমি নিসন্তান মানুহালক ফুলনিৰ ফুলকেইজোপাই সন্তানহীনতাৰ দুখৰ পৰা আঁতৰাই ৰাখে সিহঁতৰ ডাল পাতাবোৰ ভাঙি ছিঙি পেলালে নিজৰ সন্তানৰ হাত ভৰি ভঙাৰ দৰে লাগিও পলাক মুখখন দুই হাতেৰে ঢাকি ফুলখুৰা উচুপি উঠিল খুৰীয়েও চাদৰ আঁচলেৰে চকুহাল মচি খৰধৰকৈ ভিতৰ সোমাল ইতিমধ্যে বাহিৰৰ পৰিৱেশ আগৰ দৰে স্বাভাৱিক হৈ উঠিছিল ব্যস্ত এলেকাটোৰ চেলুনখনৰ মিউজিক ছিষ্টেমত ডাঙৰকৈ বাজি উঠিছিল এটি জনপ্ৰিয় গীত তুমি নহ'লে এই চহৰত নুফুলে বগেন ভেলী